নমস্কাৰ মই ডক্টৰ সবিতা লস্কৰ সুবৰ্ণালীলে আপোনালোক সকলোকে স্বাগতম জনাইছো প্ৰেগনেন্সি সময়ত বা ডেলিভাৰী পিছত বেবি ফিডিং কৰা সময়ত মহিলাসকলে বহু ধৰণৰ সমস্যাৰ সন্মুখীন হয় ব্ৰেষ্টৰ যতনৰ অভাৱৰ কাৰণে মাতৃত্বৰ এই সুন্দৰ অনুভূতিৰ সময়খিনি যাতে আপোনালোকৰ নিয়াৰিকৈ পাৰ হৈ যায় কি কথাত গুৰুত্ব দিব লাগে কেনে ধৰণৰ ব্ৰেষ্টৰ যতন ল'ব লাগে এই সকলোখিনি জানিবৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাবলৈ নাপাহৰিব তেনেহলে আহক আজি আমি আলোচনাতলৈ আগবাঢ়ো ব্ৰেষ্টৰ যত্ন বা কেয়াৰ আসলতে প্ৰেগনেন্সি বা ডেলিভাৰী পিছত ফিডিংৰ সময়তে সীমিত হৈ নাথাকে এই কেয়াৰটো আসলতে আপোনালোকে প্ৰেগনেন্সিৰ আগৰ পৰাই আৰম্ভ কৰিব লাগে প্ৰত্যেকগৰাকী মহিলাই নিজৰ ব্ৰেষ্টৰ সেলফ এক্সামিনেশ্যন কৰা উচিত কিশোৰী হওক যুৱতী হওক মহিলাই হওক তেওঁলোকে নিজৰ ব্ৰেষ্টৰ প্ৰতি এৱেৰনেছ আনাটো খুবেই ইম্পৰ্টেণ্ট আৰু লগতে কেনে ধৰণে কৰিব লাগে এক্সামিনেশ্যনটো কি ধৰণৰ এবনৰ্মেলিটি আমি আগতীয়াকৈ গম পাব লাগে মাহৰ কোনটো দিনাখন আপোনালোকে কৰিব লাগে এই সকলোবিলাকৰ বিষয়ত মই এতিয়া অলৰেডি ভিডিঅ' বনাইছো আপোনালোকে ওপৰৰ আই লিংকত ক্লিক কৰিলে গম পাই যাব বা লিংকটো মই ডেসক্ৰিপচন বক্সতো তলত দি দিম প্ৰেগনেন্সিৰ আগতে ব্ৰেষ্টৰ কেয়াৰ লোৱাটো এই কাৰণে বেছি ইম্পৰ্টেণ্ট যে যদি কিবা ধৰি লওক এবনৰ্মেলিটি হ'ল কিবা ইনফেকশ্যনে হ'ল ফাংগেলে হওক বা বেক্টেৰিয়ালে হওক বা কিবা টেমুনাই আপোনাৰ ধৰা পৰিলে বা যিকোনো ধৰণৰ কমপ্লিকেশ্যনে সেইখিনি গোটেইখিনি প্ৰেগনেন্সি বা ফিডিং কৰাৰ আগতে আমি ট্ৰিটমেণ্ট কৰাটো খুবেই ইম্পৰ্টেণ্ট কাৰণ আপোনালোকে জানে প্ৰেগনেন্সিৰ সময়ত হওক বা বেবি ফিডিং কৰাৰ সময়তে হওক কিছুমান দৰৱ আমাৰ দিবলৈ বৰ অসুবিধা হয় কাৰণ সেই বস্তুটো আপোনালোকৰ বেবিলৈ গুচি যাব গতিকে এই বস্তুবিলাক যদি আমি আগতীয়াকৈ ট্ৰিট কৰি পেলাই সেইখিনি সময় একদম ধুনীয়াকৈ ফ্ৰী হৈ থাকিব পাৰোঁ তেতিয়াহ'লে গোটেই সময়খিনি আমাৰ নিয়াৰিকৈ পাৰ হৈ যায় আৰু এটা বিশেষ মই কথা ক'বলৈ খুজিছোঁ মহিলাসকলক যে আপোনালোকৰ নিপলটো আপোনালোকে চাব প্ৰেগনেন্সিৰ আগতেই নৰ্মেল নে ফ্লেট নে ইনভাৰ্টেড সেইটো চাব সেইটো কেনেধৰণে গম পাব আপোনালোকে পিঞ্চিং টেষ্ট বুলি এটা আছে সেইটো কৰি চাব পাৰে মহিলাসকলৰ নিপলটোৰ কেৰেক্টাৰিষ্টিক হ'ল যে ই ইৰেক্ট হৈ যায় তাৰমানে আপুনি যদি তাক ষ্টিমুলেট কৰে হাতেৰে হওক বা ঠাণ্ডা লাগিলে হওক তেতিয়া কি হয় নিপলটো ইৰেক্ট হৈ যায় কিন্তু ফ্লেট বা ইনভাৰ্টেড নিপলৰ ক্ষেত্ৰত কি হয় যে এইটো বস্তু একেই থাকে ইনভাৰ্টেড নিপলটোতো আৰু উল্টা হয় যে সি ভিতৰ ফালে সোমাই যায় এই বস্তুটো কেতিয়াবা ফিডিংৰ সময়ত বহুত কমপ্লিকেশ্যন সৃষ্টি কৰে বিশেষকৈ নতুন মাতৃসকলৰ ক্ষেত্ৰত বেবি ফিডিং লোৱাৰ সময়ত তেওঁলোকৰ যথেষ্ট কষ্ট হয় আৰু যেতিয়া আপোনালোকে গম পায় যে আপোনালোকৰ ফ্লেট বা ইনভাৰ্টেড নিপল আছে তেতিয়াহ'লে তাক ঘৰতে আপুনি কেনেদৰে ট্ৰিটমেণ্ট কৰিব কিছুমান মেনুভাৰ আছে আপুনি দুটা থাম্ব এনেকৈ ল'ব নিপলৰ দুই কাষে তাক প্লেচ কৰিব স্লাইড প্ৰেছাৰ তলফালে দিব তাৰপিছত লাহেকৈ তাক বাহিৰলৈ এনেকৈ উলিয়াই দিব প্ৰত্যেকটো ডিৰেকশ্যনৰ পৰাই আপুনি এনেকৈ অলপমান প্ৰেছাৰ দিব আকৌ বাহিৰলৈ উলিয়াই দিব আকৌ এনেকৈ ঘূৰাব আকৌ প্ৰেছাৰ দিব আকৌ বাহিৰলৈ উলিয়াই দিব চ' তেনেকুৱা ধৰণে যাতে ব্ৰেষ্টৰ নিপলটোৰ চাৰিও কাষে আপুনি প্ৰেছাৰ দিব পাৰে এটলিষ্ট মিনিমাম 5 to 6 টাইমছ পাৰ ডে কৰিব আৰু সাধাৰণতে ডেইলি কৰিলে বহুত ক্ষেত্ৰত দেখা যায় যে এইটো কণ্ডিশ্যনটো ভাল হৈ যায় এতিয়া আহোঁ প্ৰেগনেন্সিৰ সময়ত আমি কেনেধৰণে ব্ৰেষ্টৰ যত্ন ল'ব লাগে তাৰ বিষয়ে জনাৰ আগতে প্ৰথমতে আমি জানো আহক যে প্ৰেগনেন্সিৰ সময়ত কি ধৰণৰ চেঞ্জেছ আহিব পাৰে ব্ৰেষ্টত প্ৰথমতে হ'ব সাইজটো ব্ৰেষ্টটো প্ৰেগনেন্সি বা ফিডিংৰ সময়ত আপোনাৰ আপ টু 1.5 টাইমছ ডাঙৰ হ'ব পাৰে তাৰ লগতে আপোনাৰ যিটো এৰিঅলাৰ আৰু নিপলৰ সাইজ সেইটো ডাঙৰ হয় এৰিঅলাটা হ'ল নিপলৰ তলৰ যিটো কলা অংশ থাকে সেইটোক এৰিঅলা বুলি কয় সো সেই অংশটো আপোনাৰ ডাঙৰ হয় তাৰ কালাৰ চেঞ্জ হ'ব পাৰে যদি আগতে আপোনাৰ কালাৰটো নিপল আৰু এৰিঅলাৰ ব্ৰাউন আছিলে অলপমান ব্লেকিশ টাইপ হৈ যাব মুঠতে কালাৰটো আপোনাৰ ডাঠ হৈ যাব আগতকৈ আৰু ভেইনছ কিছুমান প্ৰমিনেণ্ট হোৱা আৰম্ভ কৰে ব্ৰেষ্টৰ আসল কাম কি হ'ল সেইটো হ'ল মিল্ক প্ৰডাকশ্যন আৰু প্ৰেগনেন্সিৰ সময়ত ব্ৰেষ্টটোৱে নিজকে প্ৰিপেয়াৰ কৰে বেবি ফিডিঙৰ কাৰণে সো তেতিয়া কি হয় যেতিয়া কিবা এটা বস্তু গ্ৰ' হয় তাক ব্লাড সাপ্লাই বেছি লাগে আৰু ব্লাড সাপ্লাই বেছি হোৱাৰ লগে লগে কি হ'ব আমাৰ যিবিলাক শিৰা আছে তেজ সঞ্চালন কৰা শিৰা আছে সেইবিলাক বেছি প্ৰমিনেণ্ট হোৱা আৰম্ভ কৰে গতিকে আপোনালোকে মন কৰিব পাৰে যে ব্ৰেষ্টত কিছুমান আপোনালোকৰ সেউজীয়া বা ব্লু ধৰণৰ শিৰাবিলাক যিবিলাক আগতে হয়তো আপোনালোকে মন কৰা নাছিলে সেইবিলাক বেছি প্ৰমিনেণ্ট হোৱা ষ্টাৰ্ট হয় আৰু এটা কণ্ডিশ্যন হয় সেইটো হ'ল আপোনাৰ ষ্ট্ৰেচ মাৰ্ক পৰা যেনেকৈ আমাৰ পেটত ষ্ট্ৰেচ মাৰ্ক পৰে তেনেকৈ কিছু ক্ষেত্ৰত কিছু সংখ্যক মহিলাৰ দেখা যায় যে ব্ৰেষ্ট যেহেতু ডাঙৰ হোৱা আৰম্ভ কৰে তেওঁলোকৰ ব্ৰেষ্টটো এনেকুৱা ধৰণৰ কিছুমান ষ্ট্ৰেচ মাৰ্ক পৰা আৰম্ভ কৰে সো এইটোৰ পৰা কেনেদৰে আমি হাত খাব পাৰোঁ এটাটো হ'ল আপুনি ডেইলি তাক মাছাজ কৰিব যিকোনো ধৰণৰ তেল লৈ মাছাজ কৰিব পাৰে আপুনি অলিভ অইল ল'লে বেবি অইল ল'লে বা আপোনাৰ ঘৰত থকা কোকোনাট অইল একেবাৰে সহজলভ্য সো সেইটো লৈ পেলাই আপুনি এনেকুৱা ধৰণৰ চাৰ্কুলাৰ মোচনত আপুনি ডেইলি মাছাজ কৰিব পাৰে লগতে এইটো মন কৰিব যাতে এক্সেসিভ ওয়েট গেইন নহয় আপোনাৰ প্ৰেগনেন্সিত
নৰ্মেলি কি হয় 10 পৰা 12 কেজি weight gain is sufficient মহিলাগৰাকীৰ কাৰণে মেইন কথা হ'ল আপুনি হেলদি ফুড খাব লাগে এনেকুৱা নহয় যে আপুনি এক্সেসিভ খাব ইয়াৰ ওপৰতো কেনে ধৰণে খাব লাগে তাৰ ওপৰতো মই এটা অলৰেডি ভিডিও বনাইছো হেতুৰ লিংকটো আপোনালোকে ওপৰৰ আই বাটনত ক্লিক কৰিলে পাই যাব বা তলৰ ডেসক্ৰিপচন বক্সত পাই যাব সো ষ্ট্ৰেচ মাৰ্কৰ পৰা মেইনলি আপুনি হাত খাৰিবৰ কাৰণে প্ৰথম দুটা কথাতে মন ৰাখিব লাগিব এটা হ'ল আপুনি ৰেগুলাৰ মাসাজ কৰক যদিহে আপোনাৰ ব্ৰেষ্টটো যথেষ্ট আপুনি অনুমান কৰিছে যে ডাঙৰ হোৱা আৰম্ভ হৈছে সেকেন্ডলি এক্সেসিভ weight gain যাতে আপোনাৰ নহয় প্ৰেগনেন্সিত হেতুলে মন কৰিব আৰু এটা ব্ৰেষ্টৰ চেঞ্জ হ'ল হেতু হ'ল আপোনাৰ কলোষ্ট্ৰাম সিক্ৰেশন বুলি যেটো আমি কওঁ কলোষ্ট্ৰামটো হ'ল প্ৰথম ডেলিভাৰী যেতিয়া ডেলিভাৰী হৈ যায় বেবিটো বেবি হোৱাৰ লগে লগে যেটো গাখীৰ ওলাই মাকৰ স্তনৰ পৰা হেতুকে কলোষ্ট্ৰাম বুলি কয় অলপ আঠালেটিয়া কিন্তু কিছু সংখ্যক অকমান আপোনাৰ ধৰি লওক আঠালেটিয়া কিছুমান সিক্ৰেশনছ ডেলিভাৰী আগতেও হয় মহিলাগৰাকীৰ তো হেতুৱে কেতিয়াবা কি কৰে নিপলৰ আগত ক্ৰাস্ট নিচিনা ফৰ্মেশন কৰে ক্ৰাস্ট মানে এনেকুৱা খৰখৰিয়া কিবা ধৰি লওক আপোনাৰ কাটিলে সিঙিলে যদি কেনেকুৱা ওপৰ সালটো যেনেকুৱা খৰখৰিয়া হৈ যায় ঠিক তেনেকুৱা ধৰণৰ হেনেকুৱা হলে কি কৰো আপোনালোকে সিম্পলি ক্লিন এখন কটনৰ গামুচাই লওক বা সিম্পলি কটনে ললে অকমান কুহুমিয়া গৰম পানীত তিয়াই লৈ স্লাইটলি ধুনিয়াকে অলপমান প্ৰেছাৰ দি পেলাই মুছি পেলাই সেই বস্তুটো ক্ৰাস্টটো অতৰাই দিব খুব জোৰছে নমুচিব কাৰণ হেখিনি খুবেই সেনসিটিভ জায়গা আৰু লগতে ক্লিনিং প্ৰসেস যেটো আমি কৰো গাছা ধুতে আমি যেটা ক্লিন কৰো মন কৰিব লগা কথা যে ব্ৰেষ্টৰ নিপলৰ সেই এৰিয়াখিনি আসলতে সাবুন লগাব নালাগে আৰু সদায় কুহুমিয়া গৰম পানীৰে আমি গা ধোৱাটো উচিত স্পেশালি ব্ৰেষ্টৰ জায়গাখিনি কুহুমিয়া গৰম পানীৰে ধুব আৰু সাবুন নলগা কথাটো যে অকল প্ৰেগনেন্সি হলেহে প্ৰযোজ্য হেতু কাৰণ হয় প্ৰত্যেকগৰাকী মহিলাৰ ক্ষেত্ৰতে আপোনালোকে মন কৰিব নিপলৰ তলৰ জায়গাখিনি যদি আপোনালোকে খুব এক্সেসিভ সাবুন ব্যৱহাৰ কৰে এক্সেসিভ বুলি নকওঁ বাৰু গাধোৱা সময়তে যদি সাবুন ব্যৱহাৰ কৰে তেতিয়া সাবচোন আপোনালোকে তলৰ অংশখিনি খুব খৰখৰিয়া হৈ থাকে তাৰমানে ড্ৰাই হৈ যায় সেই স্কিনখিনি অকমান বেলেগ ধৰণৰ যদি আপোনালোকৰ তেনেকুৱা হৈছে বিশেষকৈ প্ৰেগনেন্সি সময়ত তেতিয়া হলে কি কৰিব ভাল ময়শ্চাৰাইজাৰ লগাব ময়শ্চাৰাইজাৰ লগাই পেলাই ৰাখিব যাতে আপোনাৰ সেই জায়গাখিনি শুকান হৈ নাথাকে আৰু যদি কিবা কাৰণত আপোনালোকৰ ফ্ল্যাট আৰু ইনভাৰ্টেড নিপল আছিলে যদি আপোনালোকে আগতে হেতু বস্তু ট্ৰিট নকৰিলে আৰু প্ৰেগনেন্সি সময়ত প্ৰথমবাৰ ট্ৰিট কৰিছে তেতিয়া হলে কি হয় 37 উইকস পিছতহে আমি সেই মেনুভাৰ বিলাক যিবিলাক মই আপোনালোকক শিকালো এই হফমেন্স মেনুভাৰ বুলি যেটো কয় এনেকৈ আপুনি প্ৰেছাৰ ডিপ্লাই কৰিলে সো সেইবিলাক বস্তু আপোনালোকে 37 উইকসৰ পিছতহে কৰাটো উচিত কাৰণ কি হয় প্ৰেগনেন্সি সময়ত যদি নিপল ষ্টিমুলেশন আমি কৰো তেতিয়াও লেবাৰ পেইন ইনিশিয়েট হ'ব পাৰে হৈ কাৰণে সেই বস্তুটো 37 উইকসৰ পিছত আমি কৰিবলৈ দিও যাতে কিবা কাৰণ যদি আপোনাৰ লেবাৰ পেইন আৰম্ভ হয়ও যাতে প্ৰিমেচ্যুৰ বেবিৰ হেনকা প্ৰবলেমখিনি আহি নপৰে আৰু লগতে কিছুমান বজাৰত বস্তু কিনিবলৈ পায় ব্ৰেষ্ট শেল বুলি কয় হেনকা ধৰণৰ কিছুমান বস্তু ব্যৱহাৰ কৰিব পাৰে যাৰ যিটোৱে ধৰি লওক আপোনাৰ স্লাইট প্ৰেছাৰটা দি থয় আপুনি ডেইলি মিনিমাম 15 to 30 মিনিটস মান ইউজ কৰিব পাৰে ডিউৰিং প্ৰেগনেন্সি আফটাৰ 37 উইকস অফ কোৰ্স সো হেতু আপোনাৰ নিপলটো লাহে লাহে ইভাৰ্ট কৰাত সহায় কৰে আৰু কিছু সংখ্যক মহিলাৰ স্পেশালি আৰ্লি পাৰ্ট ডে প্ৰথম 3 মাহত সাধাৰণতে ব্ৰেষ্টৰ টেন্ডাৰনেস কমপ্লেইন কৰে ব্ৰেষ্টত কিছু তেওঁলোকৰ পেইন অনুভৱ কৰে কিছুমানৰ ফ্ৰ্যাঙ্ক পেইন হয় কিছুমানৰ অকমান স্লাইট ডিসকমফৰ্ট এটা হয় কিছুমানৰ হেৰি কৰে যে বলে বেজি নিচিনা খুসা পিন্ধা কৰিছে তেনেকুৱা নিচিনা হয় নিপল সোৰনেসও হয় কেতিয়াবা কিছুমান সংখ্যক মহিলাৰ নিপলটো কবাত কাপড়ত ঘহনি খালেও একদম গাছা সিৰিংকে যায় হাত লাগিলেও গাছা সিৰিংকে যায় হেনেকুৱা নিচিনা এই ক্ষেত্ৰটো আপোনালোকে খুব সাপোৰ্টিভ যদি ব্ৰা পিন্ধে তেতিয়াও আপোনালোকৰ খুব ভাল এটোত আপোনাক সহায় কৰিব আৰু লগতে যদি খুব নিপল সোৰনেস আছে আপোনালোকৰ তেনেহলে এই ব্ৰেষ্ট শেলটো কথা মই যেটো কলো হেতু আপোনালোকক হেল্প কৰিব আৰু লগতে যদি হেতু কিনিব নিবিচাৰে তেনেহলে আপোনালোকে কি কৰিব পাৰে ঘৰতে সিম্পল কটনৰ আমাৰ ৰুমাল সুমাল থাকে ৰুমালখনে ভালকে ধুনিয়াকে জাপি পেলাই ভিতৰত সুমাই ল'ব পাৰে যাতে ডাইৰেক্ট আপোনাৰ হাত ছাত না লাগিলে হেতু কাম কৰিব পাৰে এতিয়া আহো ডেলিভাৰীৰ পাছত ব্ৰেষ্টৰ কেয়াৰ কেনেকৈ ল'ব লাগে মেইন কথা আপুনি 3টা পি মন ৰাখিব প্ৰপাৰ টেকনিক প্ৰপাৰ পশ্চাৰ আৰু পজিটিভ এটিটিউড প্ৰপাৰ টেকনিক বেবিক ব্ৰেষ্টফিড কৰা সময়ত খুবেই ইম্পৰ্টেন্ট আপুনি কেনে ধৰণে বেবিটো হোল্ড কৰিব লাগে কি পজিশনত ৰাখিব লাগে লগতে আপোনাৰ কোনখিনি পাৰ্ট আপুনি বেবিৰ মুখত সুমাব লাগে সেইবিলাক গোটেইখিনি দিশ জানাটো খুবেই ইম্পৰ্টেন্ট ইয়াৰ ওপৰত আমি অলৰেডি এটা খুব ভাল ডিসকাশন কৰিছো হেতু আপোনালোকে যদি চাব বিচাৰে ওপৰৰ আই লিংকত ক্লিক কৰি দিব এটা কথাই মেইনলি মনত ৰাখিব যে নিপলটো চুপিলে বেবিয়ে গাখীৰ নাপায় এৰিওলাটোত তাৰ মুখৰ প্ৰেছাৰটো পৰিব লাগিব এৰিওলাটোত গাখীৰ থাকে নিপলৰ তলৰ যেটো কলা অংশ হেতু গতিকে যেতিয়া আপুনি বেবিক গাখীৰ খুৱায় তেতিয়া নিপলটোৰ লগতে নিপলটোটো আগতে যাবই তাৰ পিছত মেইনলি এৰিওলাটোৰ মেজৰ পোৰশনটো আপোনাৰ বেবিৰ মুখত থাকিব লাগিব আৰু নিপলটো গৈ পেলাই যেতিয়া বেবিৰ সফট পেলেট মানে তালুত থাকিব তেতিয়া হি বেবিৰ যেটো ডিপ সাকিং ৰিফ্লেক্স হেতু ষ্টিমুলেট হয় আৰু তেতিয়া গাখীৰ হি পায় যদি আপোনালোকে প্ৰপাৰ টেকনিকত নুখুৱায় তেতিয়া হলে সোৰনেস হ'ব পাৰে নিপলৰ
ওপৰত যিখিনি ছালখিনি ছিঙি যায় তাৰপিছত লাহে লাহে সেইখিনি গৈ পেলাই যদি ভালকৈ আপুনি চাফা টাফা কৰা নাই বেবী গাখীৰ খোৱাৰ পিছত বা শুকান কৰি ৰখা নাই নিপলটো সেইটোও খুব ইম্পৰ্টেণ্ট দেই নিপলটো সদায় খোৱাৰ পিছত ধুনীয়াকৈ আপুনি চাফা কৰি পেলাই শুকান কৰি ৰাখিব যদি কিবা কাৰণত হৈছে তেনেহ'লে কি কৰিব তেতিয়াহ'লে বেবী গাখীৰ খোৱা বন্ধ কৰি নিদিব কিন্তু আপোনাৰ যেটো গাখীৰ উলাই হেতুৱে প্ৰথমতে অলপমান লগাই দিব পাৰে তাতে আপোনাৰ বহুত ভাল ইমিউনোগ্লোবুলিনছ থাকে ফেট গ্লোবুলছ থাকে হেতু আপোনাৰ হিলিঙত সহায় কৰে গতিকে হেতু আপুনি ইউজ কৰিব পাৰে যদি কিবা কাৰণত বাঢ়ি গৈছে তেনেহ'লে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব পাৰে আমি বিভিন্ন ধৰণৰ অইনমেন্ট বা মলম লগাব দিওঁ যেটো আপোনাক যথেষ্ট আৰাম দিব যদি কিবা কাৰণত দিলে বেছি হৈ গৈছে তাৰ পিছত আপোনালোকে আহিছে বেবী একদম ব্ৰেষ্ট ফিডিং কৰোতে বহুত প্ৰবলেম হৈছে তেনেহ'লে বজাৰত নিপল শিল কিনিবলৈ পায় সেয়াও আপুনি ব্যৱহাৰ কৰিব পাৰে সেকেন্ড টু পি আছিলে আপোনাৰ প্ৰপাৰ পশ্চাৰ তাৰমানে কি হয় যিকোনো ধৰণৰ বিশেষ হওক স্পেশালি ডেলিভাৰী পিছত কি হয় মহিলা গৰাকীৰ গাটো গুটেই আপোনাৰ ঢিলা হৈ আছে এই প্ৰজেষ্টৰন আমাৰ কিমান হৰমোনছ ব্লাক এখিনি সময়ত থাকা কাৰণে আৰু লগতে আপোনাৰ যিবিলাক জয়েন্টছ আছে লিগামেন্টছ আছে সেইখিনিও খুব লুজ হৈ থাকে গতিকে আপোনাৰ পশ্চাৰটো যদি সেইখিনি সময়ত প্ৰপাৰ নহয় তেতিয়া কি হয় আপোনাৰ বিভিন্ন ধৰণৰ বিখে আপোনাক হেঁচা মাৰি ধৰিব এই পিঠি বিষ হ'ল এই বোলে কান্ধৰ বিষ হ'ল এই বোলে কঁকালৰ বিষ হ'ল আৰু সেইখিনি সময়ত যদি সেই বিখে গুটে হেঁচা মাৰি ধৰে তেনেহ'লে আপুনি ব্ৰেষ্ট ফিড কৰোতে খুবেই অশান্তি পাব আৰু তেতিয়া আপোনাৰ ব্ৰেষ্টৰ মিল্কো কমি যাব পাৰে বা সেই আপোনাৰ বন্ডিংটো নহ'ব আপোনাৰ বেবীৰ লগত সদায় এইটো মনত ৰাখিব যে কেতিয়াবা যেতিয়া আপুনি বেবীৰ গাখীৰ খুৱাবলৈ আৰম্ভ কৰে তেতিয়া বেবীটোৰ ওচৰলৈ আপোনাক লৈ নাযাব তাৰমানে কি হয় সাপোজ আপুনি কুলাতে ললে এনেকে নিজে হালি নাযাব বেবী নিজৰ ওচৰলৈ আনিব লাগে আসলে ব্ৰিং দা বেবী টু ইউ বেবীৰ পেটটো যাতে আপোনাৰ গাত লাগি থাকে বেবীটো যাতে আপোনাৰ গাত থাকে এনেকুৱা নহয় যে আপুনি হালি গল সো তেনেকুৱা নকৰি পেলাই যদি প্ৰপাৰ পশ্চাৰত আপুনি ভালকে খুৱাইছে তেতিয়া হলে সাধাৰণতে একো প্ৰবলেম নহয় আৰু 3 নম্বৰতে হ'ল আপোনাৰ পজিটিভ এটিটিউডটো যদি আপোনাৰ সবখিনি আপুনি পজিটিভলি লৈ থাকে সদায় এইটো কথা ক'ব যে আই ওয়েলকাম দা গুড অনলি দা গুড তাৰমানে কি হয় যদি আপুনি এটা পজিটিভ এটিটিউড লৈ থাকে সব ফালে আপোনাৰ পজিটিভে হ'ব লগতে ফ্যামিলি সাপোৰ্টটো ইকুৱেলি ইম্পৰ্টেন্ট সদায় নিজকে প্ৰস্তুত কৰিব সদায় নিজকে ষ্ট্ৰং কৰিব যে হয় মোৰ ভাল গাখীৰ উলাব হয় মই পাৰিম বহুতৰ মহিলাৰ এইটো থাকে ভয়টো থাকে ডেলিভাৰী পিছত যে ইছৰা মোৰ গাখীৰ উলাব নাই বা মই পাৰিম নে নোৱাৰিম বেবিটো সম্ভালিব সদায় নিজকে প্ৰস্তুত কৰক এই বস্তুটো মেটাৰনেল ইনষ্টিংক্টটো প্ৰত্যেক গৰাকী মহিলাৰ মাজতে আছে এনেকুৱা নহয় যে কোনোবাই আনি দিব আপোনাক বা কোনোবাই শিকাব আমাৰ নিজে নিজে আহি যায় এটো আমাৰ জিনতে আছে গতিকে সদায় এটা পজিটিভ এটিটিউড লব আপোনালোকৰ যেটো ল্যাকটেশন পিৰিয়ড হয় হেতু সদায় সাকসেসফুল হ'ব তেতিয়া আৰু এইখিনি সময়ত কিছুমান মহিলাৰ এনগৰ্জমেন্ট হয় ব্ৰেষ্টৰ এনগৰ্জমেন্ট হয় তাৰ মানে কি হয় প্ৰথমটো 2 দিন 3 দিন মান কমকে ওলাই গাখীৰ হে কলস্ট্ৰামটো ওলাই আমি যেটো ফেহু বুলি কওঁ প্ৰথম যেটো অলমান দাঁত কম গাখীৰ হেতু হেখিনি খুব ইম্পৰ্টেন্ট দেই হেখিনি কেতিয়াও নোখোৱাকে নাথাকিব বেবী হেখিনি একদম বেবীৰ প্ৰথম বুষ্টাৰ ডোজ মানে ভ্যাকচিনৰ বুষ্টাৰ ডোজ টাইপ সো প্ৰথম দেখেটো ওলালে তাৰ পিছত লাহে লাহে বেছিকে গাখীৰ ওলোৱা আৰম্ভ হয় অবিয়াসলি বেবিটো সৰু আছে হেখিনি সময়ত গুটেখিনি গাখীৰটো শিখাই শেষ কৰিব নোৱাৰে তেতিয়া হলে কি হয় আপোনাৰ এটা সাইডে সাপোজ খোৱালে ইটো সাইডত ব্ৰেষ্টত আপোনাৰ গাখীৰ জমা হৈ যায় তেতিয়া কি কৰিব আপুনি হয় ম্যানুয়ালি এক্সপ্ৰেছ কৰিব বা আজিকালি বিভিন্ন ধৰণৰ ব্ৰেষ্ট পাম্প পায় ম্যানুয়ালো পায় বা ইলেক্ট্ৰনিকো পায় ইলেক্ট্ৰনিকটো অলপ বেছি কাম কৰে সো হেনেকুৱা ধৰণৰ আনি পেলাই আপোনালোকে ব্ৰেষ্টত যাতে গাখীৰটো জমা হয় হেতু মন কৰিব যদি এনগৰ্জমেন্ট হৈ থাকে ব্ৰেষ্টটো টান হৈ যাব বিষ আৰম্ভ হ'ব কেতিয়াবা জ্বৰো আহি যায় আৰু এই বস্তুটো বাঢ়ি গলে লাষ্টত গৈ প্লে কিছুমান সিৰিয়াস কন্ডিশন হয় যেনে ব্ৰেষ্ট এপসেছ এটো বিৰাটেই আপোনাৰ খুব বিষ হ'ব মানুহগৰাকী একদম জাগাখিনি ৰঙা পৰি যাব এটা থ্ৰবিং পেইন বুলি যেটো কয় একদম ধপ কে দুটা পেইন এটা আৰম্ভ হ'ব সো খুবেই কষ্ট কৰে এখিনি আৰু ট্ৰিটমেন্টটো খুবেই দীঘলীয়া যদি ব্ৰেষ্ট এপসেছ হয় আপোনালোকৰ এটো আমাৰ ট্ৰিটমেন্ট কৰিবলৈ বহুত দিনে এন্টিবায়োটিক খাব লাগে কেতিয়াবা তো তাক আমি ইনসিশন ড্ৰেইনেজ মানে কাটি পেলে পুষ্টটো উলিয়াই দিব লাগে এই কাটাৰ পিছতো আপোনাৰ হিলিংটো বহুতখিনি সময় লাগে সো হেখিনি সময়ত কেতিয়াবা এনেকুৱা কন্ডিশন হৈ যায় যে আপোনাৰ ব্ৰেষ্ট ফিডিংে আমি বন্ধ কৰি দিব লগা হয় এটা ফলে শুকাবলৈ দিলে সো এনেকুৱা বহুত ধৰণৰ সমস্যা আহি যায় গতিকে এইখিনি কথা মনত ৰাখিব যাতে এনগৰ্জমেন্ট নহয় আপোনালোকৰ এটা সাইডে যদি গাখীৰ খুৱাইছে ইটো সাইডে যদি গাখীৰ জমা হৈ গৈছে লগে লগে আপুনি গাখীৰটো ম্যানুয়ালি এক্সপ্ৰেছ কৰি উলিয়াই দিয়ক আৰু এইখিনি সময়ত খুবেই ইম্পৰ্টেন্ট যে আপোনালোকে সাপোৰ্টিং এটা ভিতৰত ফিডিং ব্ৰা পিনে ফিডিং ব্ৰাটো আসলতে 34 উইকছৰ পৰা আমি ট্ৰাই কৰিবলৈ কওঁ যাতে হেখিনি সময়ত সাধাৰণতে যেহেতু ব্ৰেষ্টৰ সাইজটো ডাঙৰ হয় সো এটা প্ৰপাৰ সাপোৰ্ট লোৱাটো খুব ইম্পৰ্টেন্ট বিশেষকৈ যিসকল হেভি চেষ্টেড হয় আগৰ পৰা যদি হেভি আছে প্ৰেগনেন্সি বা ডেলিভাৰী সময়ত আৰু তেওঁলোকৰ ডাঙৰ হ'ব আৰু হেখিনি সময়ত যদি আপোনালোকে ভালকে সাপোৰ্টিং এটা ব্ৰা নিপিন্ধে তেতিয়া হলে কি হ'ব এটা ড্ৰেগিং পেইন এটা এনি টাইম আপোনালোকে ফিল কৰি থাকিব সো এইটো কাৰণেও খুবেই ইম্পৰ্টেন্ট যে আপোনালোকে খুব সাপোৰ্টিং পিন্ধে
আৰু যদি আপোনালোকৰ যদি ভাবে যে আপুনি ফিডিং ব্ৰা নিপিন্ধিলেও আপোনাৰ হৈ যায় সেইটো কোনো বাধ্যবাধকতা নাই যে ফিডিং ব্ৰা পিন্ধিবই লাগিব হা জাস্ট আপোনাৰ নিজৰ কমফৰ্টেবল যদি যেটোত আপুনি কমফৰ্টেবল হয় ফিডিং ব্ৰা পিন্ধাতে কিছুমানৰ কমফৰ্টেবল লেভেলটো অলপ বাঢ়ি যায় যে আপুনি ধুনীয়াকৈ ফ্ল্যাপটো খুলি পেলাই হেৰি কৰিব পাৰে বেবিক ফিডিং কৰিব পাৰে সো বা সাপোৰ্টটো খুব ভাল সো যদি আপোনাক কমফৰ্টেবল হয় যে মই ফিডিং ব্ৰা নিপিন্ধাকেও মই পাৰিছো তেনেহলে হেতুটো যথেষ্ট এনেকুৱা নহয় যে পিন্ধিবই লাগিব এটা ফ্ল্যাট আৰু ইনভাৰ্টেড নিপলৰ কথাটো আকৌ ক'বলৈ আহিছো যদি সাপোজ আপুনি প্ৰেগনেন্সি আগতো ভাল নকৰিলে ডেলিভাৰী সময়তো ভাল নকৰিলে পাছত এতিয়া ফিডিংৰ সময়ত দেখা গল যে আপোনাৰ ফ্ল্যাট বা একদম ইনভাৰ্টেড নিপল আছে আপোনাৰ খোৱাবলৈ কষ্ট হৈছে কেতিয়াবা দেখা যায় যে মহিলাগৰাকী যদি ফ্ল্যাট আৰু ইনভাৰ্টেড নিপল থাকেও হেতু প্ৰেগনেন্সি সময়তো কিছুমানৰ কাৰেক্ট হৈ যায় বা কিছুমানৰ ফিডিংৰ সময়তো কাৰেক্ট হৈ যায় যদি আপুনি ভালকে এৰিয়লটো সোমাই দিব পাৰিছে বেবিৰ মুখৰ ভিতৰত কাৰণ বেবিয়ে যেতিয়া এৰিয়লটো সাক কৰে যেতিয়া সাক কৰাৰ লগে লগে তাৰ নিপলটো লাহে লাহে হি উলাই আনিব সুপুতে কিন্তু যদি দেখা গৈছে যে আপোনাৰ একেবাৰে পাৰা নাই আপুনি বা ফেইলিয়ৰ হৈছে আপোনাৰ ফিডিং অলমোস্ট ফেইলিয়ৰ টাইপ হ'ব আৰম্ভ কৰিছে তেতিয়া হলো আপুনি হে আগৰ জিবিলাক মই টেকনিকৰ কথা ক'লো যে যেটো এনেকে ধৰণৰ আপোনাৰ মাসাজ কৰি কৰে হেনেকুৱা ধৰণৰ আপুনি কৰিব পাৰে ব্ৰেষ্ট শেল ইউজ কৰিব পাৰে যেটো আপোনাৰ এটলিষ্ট 30 মিনিটস মান আগতে আপুনি ব্যৱহাৰ কৰিব মানে ফিডিং কৰাৰ আগত তাৰ পিছত ফিডিং কৰাৰ সময়ত হেতু খুলি দিব বা যদি আপুনি নিজে ম্যানুয়ালি আপুনি যেটো মাসাজ কৰিবলৈ দিছো হেতু যদি কৰিছে হেতু আপুনি বেবি গাখীৰ খোৱাৰ আগে হেতু কৰিলে তাৰ পিছত আপোনাৰ যেতিয়া নিপলটো উলাই তেতিয়া আপুনি গাখীৰ খোৱালে আৰু কিছুমান অতি সহজলভ্য ঘৰতে কৰিব পৰা এটা মেথড আছে হেতু হল ইনভাৰ্টেড সিৰিঞ্জ টেকনিক তাৰমানে কি হয় সিৰিঞ্জটো মিনিমাম 10 ml মানৰটো লবই লাগে হা 10 ml বা যদি কাবাৰ নিপল ডাঙৰ মানে সেই নিপলটো যদি আপোনাৰ সেই জায়গাখিনি অকমান ডাঙৰ যেন দেখে তেনেহলে 20 ml লব পাৰে সো মিনিমাম 10 ml টো লবই সিৰিঞ্জটোৰ টিপটো এনেকে কাটি লব কাটি লৈ পেলা জিডাল প্লাঞ্জাৰ জিফালে আমি খুমুৱাও হেফালে নখুমাই জিফালে আপুনি কাটি লৈছে হেতু সাইডে দি খুমুৱাব খুমুৱাই পেলে ফুল পুশ কৰি পেলে প্লাঞ্জাৰটো পুৰা একদম লাষ্ট পজিশনলৈ লৈ আহিব তাৰ পিছত আপোনাৰ যেটো এই পজিশনটো আপুনি নিপলৰ কাখৰ যিখিনি এৰিয়লা চাৰিফালে সাৰ্কুলাৰ জেগাটোত নেকে দিলে আৰু লাহে লাহে প্লাঞ্জাৰটো উইথড্ৰ কৰিলে মানে নিগেটিভ প্ৰেছাৰটা দিলে হেতু দি পেলাই আপুনি অলপ দেৰি থাকিলে তেনেকৈ থাকিলে কি হ'ব যে হে নিগেটিভ প্ৰেছাৰটো সাকশন এটা এফেক্ট এটা হলে কি কৰিব নিপলটো হি লাহে লাহে টানা আৰম্ভ কৰিব প্ৰত্যেকবাৰ গাখীৰ খোৱাৰ আগত আপুনি এনেকৈ ইনভাৰ্টেড সিৰিঞ্জ মেথড এটো কৰিব পাৰে নিজেও কৰিব পাৰে বা প্ৰথমতে আপোনাক হস্পিটেলত থাকিলে এটো সিস্টাৰ বাইদেউবিলাকে শিকাই দিয়ে পাছত গৈ আপুনি ঘৰত নিজে কৰিব পাৰে অকমান পেইনফুল হয় কাৰণ যেহেতু এটো সাকশন হয় এটো ভিতৰ পৰা টানি থাকা নিচিনা হয় বাট এটো অতি সহজলভ্য আৰু আপুনি নিজে কৰিব পাৰে বা এটো যদি কৰিব নিবিচাৰে আপোনালোকৰ বিভিন্ন ধৰণৰ হে নিপল পুলাৰ কিনিবলৈ পায় ব্ৰেষ্ট শেলৰ কথাটো মই ক'লোৱে সো তেনেকুৱা ধৰণৰ বিভিন্ন বস্তু আপুনি কিনিবলৈ পাব লাষ্টত মই এটা কথাই কৈ যাও যে তিনটা পি মনত ৰাখিব সদায় ব্ৰেষ্ট ফিডিংৰ সময়ত প্ৰপাৰ পশ্চাৰ প্ৰপাৰ টেকনিক আৰু পজিটিভ এটিটিউড এইকিটা মনত ৰাখি পেলাই এই যিখিনি কথা আমি অলৰেডি ভিডিওটো ডিসকাস কৰিলো সেইখিনি কথা যদি আপোনালোকে মনত ৰাখে তেনেহলে যথেষ্ট এই সময়খিনিত আৰাম পাব ব্ৰেষ্ট ফিডিংৰ সময়খিনিত ভিডিওটো ভাল পালে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আৰু বেল নটিফিকেশনটো টিপুতে অল টু টিপি দিব যাতে যেতিয়া আমাৰ নতুন ভিডিও আপোনালোকৰ নিজৰ চেনেল খবৰনাদিত আপলোড হয় আপোনালোকে লগে লগে গম পায় তেনেহলে আজিলৈ আহিছো নমস্কাৰ